নমস্কাৰ বন্ধু বান্ধৱীসকল। বন্ধু বান্ধৱীসকল, বাস্তুশাস্ত্ৰ আৰু বিভিন্ন ধৰ্মগ্ৰন্থত এখন ঘৰত ফটো বা ছবিৰ ব্যৱহাৰ আৰু ইয়াৰ মহত্বৰ বিষয়ে বৰ্ণনা দিয়া আছে। আমি ঘৰত যি ছবি বা ফটো লগাওঁ, সেই ফটোখন আমি দিন ৰাত সদায় দেখি থাকোঁ। সেইকাৰণে তাৰ পৰা আমাৰ দৈনিক জীৱন আৰু ভাগ্যৰ ওপৰত বিশেষ প্ৰভাৱ পৰে। এই ভিডিঅ'টোত ক'বলৈ গৈ আছোঁ, জীৱনত সুখ শান্তি আৰু সমৃদ্ধি বৃদ্ধি পাবলৈ ঘৰত কোনখন ফটো লগাব লাগে আৰু কোনখন লগাব নালাগে। ৰাম দৰবাৰৰ ফটো। ৰাম দৰবাৰৰ ফটো ঘৰৰ ড্ৰয়িং ৰুমত লগালে ঘৰৰ সদস্যৰ মাজত পাৰস্পৰিক প্ৰেম বাঢ়ে। শ্ৰীকৃষ্ণৰ ফটো। শ্ৰীকৃষ্ণ গায়ৰ সৈতে বাঁহী বজাই থকা ফটো ড্ৰয়িং ৰুম বা পূজা গৃহত লগালে ঘৰৰ সৌভাগ্য আৰু ধন প্ৰাপ্তিৰ পথ মুকলি হয়। দৌৰি থকা সাতটা ঘোঁৰাৰ ফটো। সাগৰৰ কাষত দৌৰি থকা সাতটা ঘোঁৰাৰ ফটো লগালে ব্যৱসায়ত উন্নতি হোৱা দেখা যায়। এই ফটো অফিচৰ পূব দিশত লগাব লাগে। যশোদা আৰু শিশু কৃষ্ণৰ ফটো। মা যশোদা আৰু শিশু কৃষ্ণৰ ফটো গৰ্ভৱতী মহিলাৰ ৰুমত লগাব লাগে। যদি আপোনাৰ ঘৰত শিশু আছে, তেতিয়াও এনে ফটো লগাব লাগে। ইয়াৰ দ্বাৰা মাতৃপুত্ৰৰ মাজত স্নেহ বাঢ়ে। সাঁতুৰি থকা ৰাজহাঁহৰ ফটো। সাঁতুৰি থকা ৰাজহাঁহৰ ফটো আলহী ৰুমত লগালে ধন অহাৰ পথ মুকলি হয়। এনে ফটোৱে পজিটিভ এনাৰ্জি উৎপন্ন কৰে। মহাভাৰতৰ ফটো। ঘৰত মহাভাৰতৰ ফটো লগোৱা অশুভ মনা হয়। কোৱা হয় যে মহাভাৰতৰ ফটো লগালে ঘৰত মহাভাৰতৰ সৃষ্টি হয়। ইয়াৰ দ্বাৰাই পৰিয়ালৰ মাজত মনোমালিন্য ঘটিব পাৰে। ফুলৰ থোপাৰ ফটো। ফুলদানিৰ ফটো বা সজীৱ সুগন্ধিত ফুল শয়ন কক্ষত লগালে পতি পত্নীৰ মাজত মৰম স্নেহ বাঢ়ে। বৈ থকা নিজৰাৰ ফটো। বৈ থকা ঝৰ্ণা বা নিজৰাৰ ফটো বা বৈ থকা পানীৰ ফটো ঘৰত লগালে ধনৰ হানি হয় আৰু মন অস্থিৰ হয়। ঘৰৰ সকলো সদস্য হাঁহি থকা ফটো। ঘৰত সকলো সদস্য হাঁহি থকা ফটো লগালে গৃহকন্দল নাইকিয়া হয়। এনে ফটো আপুনি আপোনাৰ ড্ৰয়িং ৰুমৰ দক্ষিণ পশ্চিম দিশত লগাব পাৰে। মা সৰস্বতীৰ ফটো। মা সৰস্বতীৰ ফটো ল'ৰা ছোৱালীৰ পঢ়া শুনা কৰা কোঠাত লগালে পঢ়াত বেছি মন বহে। এই ফটো উত্তৰ দিশত লগাব লাগে। যিকোনো যুদ্ধৰ ফটো। যুদ্ধৰ যিকোনো প্ৰকাৰৰ ফটো ঘৰত লগালে ঘৰৰ পৰিবাৰৰ মাজত মন নিমিলা হয়। এনে ফটো ঘৰত লগাব নালাগে। কান্দি থকা শিশুৰ ফটো। কান্দি থকা সৰু ল'ৰা ছোৱালীৰ ফটো ঘৰত লগালে আপোনাৰ মানসিক অশান্তি হ'ব পাৰে। এনে ফটো ঘৰত লগাব নালাগে, যি শোকাকুল পৰিৱেশৰ সৃষ্টি কৰে। ৰাধাকৃষ্ণৰ ফটো। ৰাধাকৃষ্ণৰ চিত্ৰ বা ফটো শয়ন কক্ষত লগালে পতি পত্নীৰ মাজৰ অশান্তি দূৰ হয় আৰু প্ৰেম স্নেহ বাঢ়ি সংসাৰ সুখময় হয়। মা লক্ষ্মীৰ থিয় হৈ থকা ফটো। মা লক্ষ্মী থিয় হৈ থকা ফটো ঘৰত লগাব নালাগে। এনে ফটো লগালে ঘৰত ধনৰ সঞ্চয় নহয়। গতিকে ঘৰত মা লক্ষ্মীৰ কমল ফুলৰ ওপৰত বহি থকা ফটোহে লগাব লাগে। এনে ফটো ঘৰত বা গোঁসাই ঘৰত লগাব পাৰে। ডুব যোৱা জাহাজৰ ফটো। ডুবিব ধৰা জাহাজৰ ফটো ঘৰত লগালে বিচাৰ বুদ্ধিত নকাৰাত্মক প্ৰভাৱ পৰে আৰু প্ৰগতি স্থবিৰ হৈ পৰে। এনেকুৱা ফটো ঘৰত কেতিয়াও নলগাব। বন্ধু বান্ধৱীসকল, আশা কৰিছোঁ মোৰ দ্বাৰা কোৱা কথাবোৰ আপোনালোকৰ ভাল লাগিছে। যদি ভাল লাগে তেন্তে ভিডিঅ'টো লাইক কৰিব, লগতে চেনেলটো ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ।